নমস্কাৰ, মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আচলতে আমতি সাত নহ'বা আমি অম্বুবাচী বুলি কওঁ, ভগাৰ পাছত বহুতখিনি আচলতে নিয়ম কৰা যায়। যেনে ধৰক সাত ভগাৰ পাছত গোসাঁই বাচন ধোৱা, গোসাঁইক চাফা কৰা, ঘৰটো পৰিষ্কাৰ পৰিচ্ছন্ন কৰা, কাপোৰ কানি ধোৱা ইত্যাদি। আপোনালোকেও চাগে বহুত ব্যস্ত থাকে নহয়নে বাৰু সেইকেইদিন? আৰু ভগৱানকো আচলতে গাখীৰ আৰু তুলসী পাত দি ধুওৱা হয়, ঘৰটো পৰিষ্কাৰ কৰা হয়, বিশেষকৈ গংগা জল, সোণপানী, গংগা জল নাথাকিলে সোণপানী দিয়া হয়, নহ'লে তুলসী পাত দিয়া হয়। তুলসী পাত দি গোটেই ঘৰটো পানী অকণমান দি পেলাই ছটোৱা হয়, শান্তি কৰা হয়। মোৰ কওঁতে কিন্তু ভুল হ'ব পাৰে, সাধাৰণতে আমি সৰুৰ পৰা যেতিয়া ডাঙৰ হৈছোঁ তেতিয়ালৈকে আমি দেখিছোঁ যেতিয়া সাত ভাগে বৰষুণ দিয়ে, আচলতে মাৰ মহিমা বুলিয়ে ক'ব পাৰি, গোটেই পৃথিৱীখন আচলতে ধুৱাই লৈ যায়। সেয়াই অপৰম মহিমা, অপৰম শক্তি। জয় কামাখ্যা, জয়। আপোনালোকে যদি কিবা আৰু নিয়ম নীতি নিয়ম জানে মোক কমেণ্টত জনাবচোন। মই কিন্তু ইমানখিনিয়ে জানো, আজিৰ কাৰণে আহিছোঁ। শুভৰাত্রি।